কি ক'ম আৰু, মই মানে সঁচা কথা ক'ব লাগে না, মই দুখহে লাগে ক'বলৈ গ'লে। চাকে বহুত ছোৱালীজনীক মানে মই কি ইমান কষ্ট কৰি পঢ়াইছোঁ ন, বেয়া লাগে মোক। সুবিধা এটা নাপাওঁ কাৰোবাৰ, এতিয়া বুটৰ গুৰি বিকিছোঁ, ছোৱালী খোৱাব পৰা নাই, লোকৰ ঘৰতে যোগে গৈ 7 মাহ 8 মাহ হ'ল মোৰ মায়েকৰ ঘৰত আছে। ছোৱালীজনীক হ'লে আনিব পৰা ব্যৱস্থা এটা কৰিব পৰা নাই, বেয়া লাগে সেইটো কাৰণে। মোৰ ছোৱালী কিমান পঢ়ুৱালা? হায়াৰ ছেকেণ্ডেৰী পাছ কৰালোঁ। ডিগ্ৰী নাই, এডমিশ্যন দিবলৈ মানে গাড়ী ভাড়াটো অহা যোৱাটো মানে মই গোটাব নোৱাৰোঁ সেইটো কাৰণে। এই মানে মই অসুখত পৰিলোঁ, প্ৰায় আজি 2.5 বছৰ 3 বছৰ হ'ল। এই ঘৰ দুৱাৰ অৱস্থা বেয়া হৈ গৈছে, ল'ৰা ছোৱালী ভালকৈ পঢ়াবই পৰা নাই। মাইকী মানুহে যেন তেনে আৰু মানে কিবা কিবি কৰি মেলি বেপাৰ চেপাৰ কৰি হ'লেও ল'ৰা ছোৱালীকেইটা পোহপাল দি আছে। চৰকাৰী সুবিধাৰ কাৰণে এপ্লাই কৰিছোঁ, কিন্তু এতিয়ালৈকে কোনো তেনেকুৱা ধৰণৰ সুবিধা পোৱা নাই। গতিকে কিবা কিবি সুবিধা পালে ভাল হয়, কিন্তু এতিয়ালৈকে পাম পাম বুলি কৰি আছে। ঘৰৰ অৱস্থা নাই, ঘৰ দুৱাৰত থাকিবলৈ মানে জেগা নাই, এনেকুৱা অৱস্থা এটা হৈছে। গতিকে চৰকাৰে যদি কিবা সুবিধা দিয়ে তেতিয়াহ'লে আমি পৰম সুখী হ'ম। আপোনালোকৰ কাৰেণ্টৰ সুবিধা আছেনে? বৰ্তমান কাৰেণ্টৰ সুবিধা নাই, আগতে আছিলে, কিন্তু পইচা দিব নোৱাৰা কাৰণে কাটি দিলে। তেতিয়াৰ পৰা এতিয়ালৈকে কাৰেণ্টৰ সুবিধা নাই। ছোৱালীজনীয়ে মানে চাকি পোহৰতে পঢ়ি পঢ়ি যেনে তেনে কোনোমতে পাছ কৰিছে। আপোনালোকৰ BPL কাৰ্ড আছেনে? BPL কাৰ্ডটো নাই আমাক, বৰ্তমান APLটোহে দিছে, BPL আমি পোৱা নাই এতিয়ালৈকে।